দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি অবশেষত এজাক বৰষুণে হিতল কৰিলে ধৰাৰ বুকুত কত গৰমৰ মাজতে ৰাজ্য দেওবাৰে নিখা ঠায়ে ঠায়ে বৰষুণ হোৱা দেখিবলৈ পোৱা গল অনাগত পাঁচ দিনলৈ অসমৰ কিছু কিছু ঠাইত মজলীয়া বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰিছে বৰ্ষাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ ৰাজ্যৰ বৰষুণৰ লগতে ঠায়ে ঠায়ে ধুমুহা অহাৰো সম্ভাৱনা আছে বংগোপসাগৰত সৃষ্টি হোৱা সাগৰীয় ঘূৰ্ণী বতাহ ৰিমলৰ প্ৰভাৱ পৰিব অসমত উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত বতাহ ধুমুহাৰে বৰষুণ আহিব বহু ঠাইত বজ্ৰপাতৰো সম্ভাৱনা আছে 28 আৰু 29 মে'ত উত্তৰ পূবত ধাৰাসাৰ বৰষুণ হ'ব নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত 30ৰ পৰা 40 কিলোমিটাৰ গতিবেগত ধুমুহা আৰু কিছু কিছু ঠাইত বিজুলী ঢেৰেকণি ধাৰাসাৰ বৰষুণ হোৱাৰো সম্ভাৱনা আছে আগৰীয় ঘূৰ্ণী ৰিমলৰ কলকাতাত ব্যাপক প্ৰভাৱ বন্ধ কৰি দিয়া হৈছে কলকাতাৰ মেট্ৰ' সেৱা সাময়িকভাৱে বাতিল হৈছে বহুকেইখন বিমান আৰু ৰেল ৰিমলৰ বাবে পিছুৱা হৈছে পশ্চিমবংগৰ প্ৰেচিডেন্সি পৰীক্ষা প্ৰচণ্ড গৰমৰ পিছত অহা বৰষুণ যাকে কিছু পৰিমাণে হলেও সকাহ দিছে ৰাজ্যবাসীক অসমৰ লগতে চুবুৰীয়া মেঘালয় মণিপুৰতো প্ৰচণ্ড ধুমুহা আৰু বৰষুণৰ হ'ব আগন্তুক পাঁচ দিনলৈ বৰষুণ হ'ব অসম মেঘালয় আৰু মণিপুৰৰ কিছু ঠাইত 40ৰ পৰা 50 কিলোমিটাৰ বেগত ধুমুহা আহিব আজিৰে পৰা পাঁচ দিনলৈ ৰাজ্য প্ৰচণ্ড বৰষুণ আৰু ধুমুহাৰ আগজাননী বিজুলী ঢেৰেকণিৰে আহিব প্ৰবল ধুমুহা ধুবুৰী দক্ষিণ শালমৰা বঙাইগাঁও বজালি তামোলপুৰ বৰপেটা নলবাৰী মৰিগাঁও নগাঁও হোজাই আৰু পশ্চিম কাৰ্বি আংলঙত ঘোষণা কৰা হৈছে অৰেঞ্জ এলাৰ্ট আনহাতে চিৰাং গোৱালপাৰা বাক্সা ডিমা হাছাও কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জত ৰেড এলাৰ্ট জাৰি কৰা হৈছে এইকেইখন জিলাত অধিক পৰিমাণে হ'ব বৰষুণ আৰু ধুমুহা প্ৰায় 60 কিলোমিটাৰ বেগত কাইলৈ ধুমুহা আহিব দক্ষিণ অসমত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে সষ্টম দুৰ্যোগ প্ৰশমন বিভাগ পৰিস্থিতিলৈ লক্ষ্য ৰাখি সকলো জিলালৈ সতৰ্কবাণী আৰু নিৰ্দেশনা জাৰি কৰা হৈছে সকলো জিলা আয়ুক্তৰে যোগাযোগ কৰিছে দুৰ্যোগ প্ৰশমন বিভাগে কাছাৰ বঙাইগাঁও আৰু ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে এনডিআৰএফ দল সাগৰীয় ঘূৰ্ণীবতাহ ৰিমলক কেন্দ্ৰ কৰি প্ৰধানমন্ত্ৰীৰ উচ্চস্তৰীয় বৈঠক প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত উচ্চ পৰ্যায়ৰ বিষয়াৰে বৈঠক ৰিমলে পেলাব পৰা প্ৰভাৱ সন্দৰ্ভত আলোচনা প্ৰধানমন্ত্ৰী প্ৰয়োজনীয় উদ্ধাৰ অভিযান আৰু সতৰ্কমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ ইফালে ত্ৰিপুৰাতো ব্যাপক প্ৰভাৱ পৰিব সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ 27 আৰু 28 মে'ত ত্ৰিপুৰাত বন্ধ ঘোষণা কৰা হৈছে সকলো শিক্ষানুষ্ঠান ত্ৰিপুৰাত বাতিলো কৰা হৈছে বিমান সেৱা পৰিস্থিতি সন্দৰ্ভত ত্ৰিপুৰাৰ মুখ্য সচিব আৰক্ষী সঞ্চালক প্ৰধানকে ধৰি উচ্চ পৰ্যায়ৰ বৈঠক ত্ৰিপুৰা দুৰ্যোগ প্ৰশমন বিভাগ আৰু বিমানবন্দৰ কৰ্তৃপক্ষই ধুমুহাৰ সময়ছোৱাত সাৱধানতা অৱলম্বন কৰিবলৈ ৰাজ্যবাসীক আহ্বান জনাইছে ধুমুহা বৰষুণৰ সময়ত জনসাধাৰণক ঘৰতে থাকিবলৈ আহ্বান প্ৰশাসনৰ বিনামূলীয়া হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে কামৰূপ মেট্ৰ'ত আজি পুৱা 7:30 বজাত আৰম্ভ বিদ্যালয়ৰ পাঠদান তাপমাত্ৰা বৃদ্ধিৰ ফলত ৰাজ্যত বিদ্যালয় সময়সূচী সলনি কৰা হৈছে 7ৰ পৰা 8 বজাৰ ভিতৰত পাঠদান আৰম্ভ হৈছে কেইবাখনো জিলাত আগুৱাই দিয়া হৈছে পাঠদানৰ সময় বঙাইগাঁও গোৱালপাৰা মাজুলীত পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে পাঠদান যোৰহাটৰ লগতে আন কেইবাখনো জিলাত পুৱা 8 বজাৰ পৰা বিদ্যালয় আৰম্ভ হৈছে অৱশ্যে শনিবাৰৰ তুলনাত দেওবাৰৰ কিছু হ্ৰাস পাইছে পাৰস্তম্ভ কিন্তু এতিয়াও আছে গৰম আৰু আৰ্দ্ৰতা তাৰ মাজতে দেওবাৰে অহা এজাক বৰষুণে উৎকট গৰমৰ পৰা কিছু সকাহ দিছে ৰাজ্যবাসীক 1 জুনত দেশত অন্তিম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 57টা সমষ্টিত নিৰ্বাচনৰ পূৰ্বে শাসক বিৰোধী নিৰ্বাচনী প্ৰচাৰৰ যুঁজ আজি প্ৰধানমন্ত্ৰী মোদীৰ সমষ্টি বাৰাণসীত জে পি নাড্ডাৰ প্ৰচাৰ হিমাচল প্ৰদেশত প্ৰচাৰ চলাব অমিত শ্বাহে পঞ্জাৱত কেজৰিৱালৰ নিৰ্বাচনী প্ৰচাৰ ৰাজ্যত অব্যাহত আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ আজি উৰিষ্যাত ডক্টৰ শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ সভা ভদ্ৰক জলছপুৰ কেন্দ্ৰপাৰা আৰু কটকপুৰত 4খনকৈ জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে দেশৰ ভূতপূৰ্ব প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ আজি মৃত্যু বাৰ্ষিকী 1964 চনৰ আজিৰ দিনটোতে দেশৰ দীৰ্ঘকালীন প্ৰধানমন্ত্ৰীগৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰিছিল প্ৰধানমন্ত্ৰীগৰাকীৰ সমাধি ক্ষেত্ৰ নতুন দিল্লীৰ শান্তিবনত কংগ্ৰেছ নেতৃত্বৰ পুষ্পাঞ্জলিৰে স্মৰণ কৰে লখিমপুৰৰ খেলমাটি কাণ্ডৰ তদন্ত অব্যাহত আৰক্ষী চকীত আক্ৰমণ কৰা আৰু 4 অভিযুক্তক আটক কৰা হৈছে পূৰ্বে আৰক্ষী গ্ৰেপ্তাৰ কৰিছিল 15 অভিযুক্তক আৰক্ষীৰ জালত এই পৰ্যন্ত 19টা অভিযুক্ত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰিমলৰ প্ৰভাৱ সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ ফলত গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ বুকুত যাত্ৰী কঢ়িওৱা ফেৰী তথা জাহাজ চলাচল বন্ধ কৰি দিয়া হৈছে মঙলবাৰলৈ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত বন্ধ থাকিব জল পৰিবহণ সেৱা বৰপেটা ৰোডত আৰক্ষীৰ জালত 2 চিলনী চোৰ ধৃত চিলনী চোৰ গোবৰ্ধনাৰ ফৰমান হক আৰু আজিজুল ৰহমান ধৃত চোৰৰ পৰা এখন নাম্বাৰ প্লেটবিহীন স্কুটি আৰু লেডিজ বেগ জব্দ কৰিছে আৰক্ষীয়ে যোৰহাট সদৰ থানাৰ পৰা পলায়ন কৰা চোৰক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত চোৰটো প্ৰাঞ্জিত ওৰফে ভলুকা চুৰি সামগ্ৰীসমূহ একাংশ টেম্পত বিক্ৰী কৰাৰ কথা স্বীকাৰ কৰিছে ধৃত চোৰটোৱে ডিব্ৰুগড়ত ধুমুহাত গছ পৰি এজনৰ মৃত্যু ডিব্ৰুগড় চহৰৰ পাঁচচালে ঠোকাবহ ঘটনা মৃত যুৱকজন গোৱালপাৰাৰ আব্দুল ৰাজ্যক ডিব্ৰুগড়ৰ ভাৰাতীয়া হিচাপে আছিল যুৱকজন উৎকট গৰমৰ মাজতে ৰাজ্যত পাঁচ দিনলৈ মজলীয়া বৰষুণৰ সম্ভাৱনা বৰষুণৰ লগতে ঠাই বিশেষে ধুমুহাৰো আগজাননী আজাৰাৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ 27 আৰু 29 মে'ত ধুমুহাৰ আগজাননী জীয়াভৰলীৰ বুকু তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ খলিল সমাধি মৃত ছাত্ৰজন ডিব্ৰুগড়ৰ মোলান নগৰৰ কনচেং দত্ত সহপাঠীৰে গা ধুবলৈ নৈত নামিছিল ছাত্ৰজন বি টেকৰ ছাত্ৰ আছিল মৃত কনচেং দত্ত
আমিন গাঁৱত কিহৰণকাৰী ঘটনা এগৰাকী মহিলা হাত গৰাকী মহিলা গাত ধালিলে গৰম তেল এগৰাকীৰ অৱস্থা অতি সংকটজনক আৰু জোনালী কলেজা নামৰ অভিযুক্ত মহিলা গৰাকী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ফাৰাঙৰ কবলত তামুলপুৰৰ কৃষক বৰখনৰ ভাবত এতিয়া সহায় হৈ পৰিছে সহাব পৰা মাটি বগা হাতী পৰিণত হৈছে জনসিঞ্চন আছে আবাসী মৃত্যুতে বিশ্বনাথৰ মধুপুৰৰ প্ৰতিজ্ঞা নিচা মুক্তি কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি অৰুণাচল সীমান্তৰ নমৰালৈ ফুৰিবলৈ গৈ নদীত ডুবি মৃত্যু কেন্দ্ৰটোৰ এজন আবাসী মৃত আবাসীজন বিকি চৰকাৰ গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ প্ৰকৃতি সুৰক্ষাৰ আহ্বান জনাইছে জুবিন গাৰ্গে কাৰ বিৰুদ্ধে পুনৰ সৰব হৈ পৰিল জুবিন কাক লৈ নগৰ বেবেজে প্ৰতিক্ৰিয়া জুবিন গাৰ্গৰ উৎকট গৰমৰ মাজতে মৃত্যু হৈছে হাজাৰ হাজাৰ ব্ৰইলাৰ মুৰ্গীৰ ডবকাৰ বাহনৰ মৃত্যু হৈছে সাত হাজাৰ ব্ৰইলাৰ মুৰ্গীৰ পোৱালি বাহনখনে গুৱাহাটীৰ পৰা শিলচৰলৈ কঢ়িয়াইছিল মুৰ্গীৰ পোৱালি উত্তৰ গুৱাহাটীত চুৰৰ চাফাই অভিযান পৰিবহণ বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী দুল্ল বৰুৱাৰ ঘৰত চুৰিকাণ্ড সুৰেশ নগধনৰ লগতে লুটি নিলে সোণৰ গহনা তিনিচুকীয়া জিলাৰ ফিলৌবাৰীত চুৰৰ চাফাই অভিযান দুখনকৈ দোকানত চাফাই অভিযানৰ নামে চুৰ চুৰে লুটিলে দোকানৰ নগদ ধন আৰু সা সামগ্ৰী গোসাইগাঁও কচুগাঁও ঐতিহাসিক মা মহামায়া মন্দিৰৰ চুৰিকাণ্ড মন্দিৰৰ সোণ আৰু ৰূপৰ 750 গ্ৰাম ওজনৰ মুকুট লৈ উঠা হ'ল চুৰ মন্দিৰটোৰ পৰা প্ৰায় 10 লাখ টকাৰ সোণ ৰূপ লুটি নিয়ে চুৰে ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত সাতদিন ধৰি সন্ধানহীন তামোলপুৰ জিলাৰ গোৰেশ্বৰৰ মেধাৱী ছাত্ৰ বিতুপন ৰাজবংশী বিতুপনক বিচাৰি বগাপানীত আৰক্ষীৰ অভিযান সোমবাৰে ৰঙিয়া বি এড কলেজলৈ বুলি ঘৰ পৰা ওলাই আহিছিল ছাত্ৰজন হৰাঘাট দলঙৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী ছুইফ্ট ডিজায়াৰ বাহনে খুন্দিয়ালে ডাম্পাৰৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে ডিজায়াৰ বাহনখনৰ চালক কলিয়াবৰৰ বৰগুলিত ড্ৰাগছ সেৱন কৰি থকা অৱস্থাত ৰাইজৰ ওখত পৰিল এজন লোক ড্ৰাগছ আসক্ত লোকজনৰ নাম হৈছে আনাৰ হোছেন কাজিৰঙাত পানবাৰীত প্ৰশাসনত পৰিণত হৈছে পানী যোগান আঁচনি আঁচনি দুবাৰকৈ উদ্বোধনৰ পাছতো ৰাইজে যোগান নাপালে পানী 2012 বৰ্ষতে কংগ্ৰেছে স্থাপন কৰা পানী যোগান প্ৰকল্প 2021 চনত উদ্বোধন কৰিছিল অতুল বৰাই উন্নত ধানৰ বীজৰ নামত খাটি খোৱা কৃষকক প্ৰবঞ্চনা কলিয়াবৰৰ বিঘাই বিঘাই ভূমিত ধানৰ সলনি ওলাল পতান কলিয়াবৰ বৰগুলিত কৃষকৰ হাহাকাৰ খৰাং বতৰৰ বাবে অসহায় নলবাৰী কৃষক বৰষুণৰ অভাৱত কঠীয়া সিঁচিবলৈ সক্ষম হোৱা নাই চহা কৃষক নাই জলসিঞ্চন বিভাগৰ পানী যোগানৰ ব্যৱস্থাও জুবিনৰ সংগীতানুষ্ঠানত সেৰেঙা উপস্থিতি ধাৰাপুৰত খালী হৈ ৰ'ল শ শ চকী জুবিনৰ অনুৰাগীৰ বিপৰীতে সংগীতানুষ্ঠানত দেখা গ'ল অধিকাংশ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ লোক 28 এপ্ৰিলত বাতিল হোৱাৰ বাবে 25 মে'ত আছিল জুবিনৰ সংগীতানুষ্ঠান আইন শৃংখলা পৰিস্থিতিৰ বাবে 25 মে'ত প্ৰশাসনৰ অনুমতি পোৱা নাছিল বিহু আয়োজ্য সমিতিয়ে ন্যায়ালয়ৰ নিৰ্দেশত অনুমতি দিবলৈ বাধ্য হৈছিল প্ৰশাসন কিছুমান জিলাত ক্ষুদ্ৰ চাহ খেতিয়কৰ হাহাকাৰ একজনৰ পৰা 32 ফেক্টৰীৰ মালিকপক্ষ ক্ৰয় নকৰে কেঁচা চাহপাত বিষয়টোৰ ওপৰত চৰকাৰৰ হস্তক্ষেপ দাবী কৰিছে চাহ খেতিয়কসকলে বটলি ফেক্টৰীৰ মালিক পক্ষৰ সিদ্ধান্তক লৈ সংগত তেতিয়া যোৰহাট ক্ষুদ্ৰ চাহ খেতিয়ক যোৰহাট জিলা ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই গাঁৱে গাঁৱে বাহিৰ কৰিলে সজাগতা ৰেলী নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰৰ অভিযোগ তুলি একজনৰ পৰা কল ঘৰত নলয় ক্ষুদ্ৰ চাহ খেতিয়কৰ উৎপাদিত কেঁচাপাত নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰৰ পৰা চাহ খেতিয়কক বিৰত থাকিবলৈ আহ্বান যোৰহাট জিলা ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ প্ৰসিদ্ধ ফুটবল ৰেফাৰী উৎপল ভট্টাচাৰ্য পৰলোকপ্ৰাপ্তি ৰাষ্ট্ৰ পৰ্যায়ৰ ৰেফাৰী তথা অসমৰ ফুটবল ৰেফাৰী পাটকুটীয়া আছিল ভট্টাচাৰ্য ৰেলৱে চাকৰিৰ পৰা অৱসৰৰ পাছত মুম্বাইত থাকিবলৈ লৈছিল উৎপল ভট্টাচাৰ্য নলবাৰী বৃদ্ধি সৰ্বদংশনৰ ঘটনা জিলাখনৰ 2023 বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ পৰা চলিত বৰ্ষৰ 30 এপ্ৰিললৈ মুঠ 488 জন লোকক সৰ্পই দংশন কৰিছে অৱশ্যে মৃত্যু হোৱা নাই কোনো এজনৰো ৰঙিয়াত চিকিৎসকৰ দুৰ্ব্যৱহাৰৰ অভিযোগ ৰোগীৰ এখন ব্যক্তিগত হাস্পাতালৰ শিশু ৰোগ বিশেষজ্ঞ চন্দন বৰ্মনৰ বিৰুদ্ধে অভিযোগ ৰোগীৰ আত্মীয় কলিয়াবৰত অব্যাহত বন্যহস্তীৰ উপদ্ৰৱ জখলা বন্ধাৰ সৰুভগীয়াত বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে বাসগৃহৰ লগতে ভঁৰাল হাতীয়ে ক্ষতি সাধন কৰিলে এখন চাৰিচকীয়া বাহনৰ বৰহোলা ড্ৰাগছসহ আৰক্ষীৰ জালত সৰবৰাহকাৰী বৰহোলাৰ শ্যাম গাঁৱত আৰক্ষীৰ অভিযান ধৃত সৰবৰাহকাৰীটোৰ মৃদুল শ্যাম আৰক্ষীয়ে জব্দ কৰে নিচাজাতীয় টেবলেট কাজিৰঙাত বাঘে ছাগলী চিকাৰ কৰা দৃশ্য কেমেৰাত বন্দী হৈছে টুৰিষ্ট গাইড দুলন গগৈৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য আৰু এই দৃশ্য ইতিমধ্যে ভাইৰেল হৈ পৰাত পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈছে উৎকট গৰমৰ বাবে বঙাইগাঁৱত শ শ মাছৰ মৃত্যু বঙাইগাঁও জিলাৰ বেটবাৰী পুখুৰীত উপঙি উঠিছে শ শ মৃত মাছ লোকচানৰ সন্মুখীন হ'লে চৰাই নামৰ মৎস্যপালকজন ৰঙিয়া আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ চুৰৰ চাফাই অভিযান দৰ্জা ভাঙি চুৰে নিলে পানী মটৰ ছাউণ্ড স্পীকাৰৰ লগতে বহু সা সামগ্ৰী ৰঙিয়া আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছে ৰঙিয়া আঞ্চলিক ছাত্ৰ সন্থাই উৎকট গৰমৰ বাবে ৰাজপথত চলিল বাহন অৰুণাচল প্ৰদেশৰ লোহিত জিলাৰ ৰাজপথত ডাও ডাওকৈ জ্বলি উঠিল বাহনখন চৌখাম ৱাকৰ ঘাইপথত সংঘটিত এই ঘটনা মাজাকাশ দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিল স্পাইচ জেটৰ এখন বিমান দিল্লীৰ পৰা লেহমুখী বিমানখনৰ ইঞ্জিনত চৰাই খুন্দা চালকে তৎপৰতাৰে উভতাই আনি দিল্লীত অৱতৰণ কৰে বিমানখন সাগৰীয় ভূমিৰ বাবে বংগত বিঘ্নিত নিৰ্বাচনী প্ৰচাৰ সূচী বাতিল কৰিলে কেইবাজনো ৰাজনীতিকে উৎকট গৰমত অতিষ্ঠ দিল্লীবাসী ইণ্ডিয়া গেটৰ আশে পাশে থকা লনত পানী ছটিয়াই গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ চেষ্টা পৰ্যটকসকলৰ এইবাৰ দিল্লীত সৰ্বোচ্চ উষ্ণতা প্ৰায় 47 ডিগ্ৰী চেলচিয়াছ হোৱাৰ সম্ভাৱনা
পঞ্জাবর অমৃতসর চীনত নির্মিত ড্রোন উদ্ধার অমৃতসর ধনুয়ে খুরদ গাঁওয়ের সমীপর সীমান্ত কৃষি পথার বি এস এফে পুয়া প্রায় 11 বজাত উদ্ধার করে ড্রোন ঘটনাক তদন্ত উত্তর প্রদেশের পথ দুর্ঘটনা নিহত 4 জন লোক ক্ষীপ্রবেগী বাস আর মিনি বাহনের সংঘর্ষত নিহত হয়েছে লোককেইজন হেরি থানার নকাহা শঙ্করপুর ঘাইপথত সংঘটিত দুর্ঘটনা তামিলনাডুর মন্দির বৈকাশী ব্রহ্মোৎসব ব্রহ্মোৎসব উপলক্ষে কাঞ্চিপুরমর বারাদ রাজা পেরুমাল মন্দির ভিড় বীর বিবাদ নোপা অবস্থা ছত্তিশগড় ফটকা কারখানা নিহত আর আহত আত্মীয় ভিড় বেমেতারা জেলার বর্ষি গাঁও থাকা কারখানাটি শনিবারে সংঘটিত হয়েছিল বিস্ফোরণ আর এই বিস্ফোরণে এজন লোকের মৃত্যু হওয়ার আহত হয়েছে 6 জন লোক হিমাচল প্রদেশের কংগ্রেস নেতা রাহুল গান্ধী রাজ্যখনের উনাস্থিত গুরুদ্বারা কিলা বাবা বেদী সাহাবত আশিক ললে কংগ্রেসের সাংসদ রাহুল গান্ধীয়ে রাহুলক সঙ্গ দিলে হিমাচল কংগ্রেসের শীর্ষ নেতৃত্ব দিল্লির হাসপাতালত সংঘটিত অগ্নিকাণ্ডত জীবন্তে অগ্নিদগ্ধ হয়ে 7টি নবজাতকর মৃত্যু হয়েছে দিল্লির বিবেক বিহারের বেবি কেয়ার হাসপাতালত এই শোকাবহ ঘটনা কর্ণাটকত ভয়ঙ্কর পথ দুর্ঘটনা চারিচকীয়া বাহন ট্রাকর সংঘর্ষত 6 জনের মৃত্যু হাসানার সমীপর 78 নং রাষ্ট্রীয় ঘাইপথত এই দুর্ঘটনা আহি আছে সাগরীয় ঘূর্ণী রিমল দেওবারে পশ্চিমবঙ্গত খুন্দা মারিলে সাগরীয় ঘূর্ণী রিমলে সাগরীয় ঘূর্ণীর বাবে বাংলাদেশ আর পশ্চিমবঙ্গের উপকূলীয় অঞ্চলত মুখলধার বরষুণ ধুমুহা বরষুণের সতর্কতা জারি করা হয়েছে ঘণ্টাত 110-ৰ পৰা 120 কিলোমিটাৰ গতিবেগত আগবঢ়া সাগরীয় ঘূর্ণী রিমলে উপকূলীয় অঞ্চলত প্রবেশ করব ঘণ্টাত 135 কিলোমিটাৰ গতিবেগত গুজরাটের রাজকোটত গেমিং জোনত হওয়া অগ্নিকাণ্ডত নিহতর সংখ্যা 27 জনলৈ বৃদ্ধি পাইছে নিহত সকলের ভিতর 4টি শিশু আছে অগ্নিকাণ্ডত আহত হয়েছে বহু লোক গেমিং জোনের স্বত্বাধিকারীর বিরুদ্ধে গাফিলতির অভিযোগ মণিপুৰত উগ্রপন্থীর কোটাঘাটর পরিকল্পনা ব্যর্থ রাজ্যখনের ইম্ফল পূব জেলাত সেনায় উদ্ধার করে 3টা শক্তিশালী আইডি মাফো বান্ধর সমীপর নুংদাম টাংখুল আর ইথাম টাংখুল গাঁও সংযোগী পথত সংস্থাপন করা হয়েছিল আইডি মহারাষ্ট্রের নাসিকত 26 কোটি টাকা নগদ ধন সহ 90 কোটি টাকার সম্পত্তি জব্দ করা হয়েছে আয়কর বিভাগে নাসিকর এখন গহনা বিপণীত অভিযান চলায় জব্দ করে ধন সম্পত্তিখিনি নীতিবহির্ভূতভাবে ব্যবহার করে আসছিল সুরানা জুয়েলার্স নামের বিপণীখানে মধ্যপ্রদেশত চলন্ত ট্রাকত চুরিকাণ্ড সাজাপুর জেলার আগ্রা মুম্বাই রাষ্ট্রীয় ঘাইপথত সংঘটিত হয়েছে চুরিকাণ্ড তিনি বাইক আরোহীয়ে সংঘটিত করেছে এই চুরিকাণ্ড অখিল গগৈ কটাক্ষ সুশান্ত বরগোহাঁই 26ৰ নির্বাচনত শিবসাগরত কংগ্রেসের সহায় লাগিব বাবে কংগ্রেসের ওসর অখিল গগৈ শির নত হয়েছে বলেও মন্তব্য করে থাওড়ার বিজেপি বিধায়কগুলো নির্বাচনত বিরোধীর প্রত্যাহ্বানের কথা স্বীকার অগপ বিধায়কর ধুবুরী আর গুয়াহাটী লোকসভা সমষ্টির প্রত্যাহ্বানের কথা অগপতে স্বীকার করলে বিধায়ক রমেন্দ্র নারায়ণ কলিত আর ডি আর এ জে পি একত্রীকরণক লো প্রতিক্রিয়া প্রকাশ করলে লুডিনে ক্ষুদ্র ক্ষুদ্র আঞ্চলিক দলের নীতি আদর্শ হয় আঞ্চলিক শক্তি একত্রীকরণ প্রক্রিয়া নির্ভর করব বলে মন্তব্য করলে লুড়িনজ্যোতি গগৈ কোকরাঝারত ইউ পি পি এলের জয়ক লো আত্মবিশ্বাসী প্রমোদ বড়ো কোকরাঝারত জয়ের কথা ভোট গ্রহণের দিনাই গম পাওয়া বলে মন্তব্য করে প্রমোদ বড়োয় মোদী তৃতীয়বারলে প্রধানমন্ত্রী হব বলেও আত্মবিশ্বাসী বড়ো নির্বাচনের পিছতে একলগ নহয় রাইজর দল আর জাতীয় পরিষদ দুইটা দলের একত্রীকরণের সময় বিচারিলে জাতীয় পরিষদের সভাপতি লুড়িনজ্যোতি গগৈ সাংসদ অজিত ভূঁইয়ার নেতৃত্বত আরম্ভ একত্রীকরণ প্রক্রিয়া বিরোধী প্রত্যাহ্বান রুধিবলে আসনির পোষকতা বিধায়কর খাওয়াপানির সমস্যার বাবে গুয়াহাটীবাসী অতিষ্ঠ বলে মন্তব্য করে অগপ বিধায়ক রমেন্দ্র নারায়ণ কলিতা পাহাড়ের ভূমিপত্তা কৃত্রিম বানর সমস্যাক তৎপর অগপ বিধায়কগী প্রকৃতি প্রেম দেখাইছে নগাঁওর যুবকে 350ৰো অধিক গছপুলি রোপণ করে প্রতিপালনত ব্যস্ত চলচলি জলাগাঁওর ধনটি শইকীয়া 1999 চনের পর আজি পর্যন্ত ধনটিয়ে রোপণ করেছে 1000ৰো অধিক গছপুলি নেমু খেতিরে স্বাবলম্বনের বাদ দেখাইছে বিজেপি কর্মী নেমুরে শোণিতপুর জেলার বজার দখল করবলে সক্ষম হয়েছে বরসলার চিতলমারীর জ্যেষ্ঠ বিজেপি কর্মী শেতনাথ পরে কামপুর বরসুঙত শক্তি বিভাগের গাফিলতির গোধনের মৃত্যু প্রথমপি প্রাণ রক্ষা পড়ল এগারী মহিলার নিশা অহা ধুমুহা বরষুণের বাবে পথত ছিগি পড়ে রয়েছিল বিদ্যুৎ পরিবাহিতা মেসি রোনাল্ডো হওয়ার মন বিধায়ক রূপজ্যোতি প্রখর রোদর মাজতো ফুটবল খেলি সময় পার করলে মরিয়নী বিধায়কগী মরিয়নী ধ্রুপম কর্মীর সুবরণত 45 বছর উর্ধর ফুটবল খেল অনুষ্ঠিত হয় ফেশন ডিজাইনার তথা ডিজাইনারের বস্ত্র পরিধান করে কাঁ চলচ্চিত্র মহোৎসবর রেড কার্পেটত খোঁজ দিলে সুপার মডেলে কাঁ রঙা দলিচাত ক্যামেরার কেন্দ্রবিন্দু হয়ে পড়ল উদ্যোগী ফেশন ডিজাইনার সংযুক্তা দত্তর ডিজাইন ফেশন ডিজাইনার সংযুক্তা দত্তই ডিজাইন করা নতুন ফেশনের পোশাক পিঁধি রেড কার্পেটত খোঁজ দিলে আন্তঃরাষ্ট্রীয় খ্যাতি সম্পন্ন দুগারীকে সুপার মডেলে শনিবারে সামরণি 77 সংখ্যক কাঁ চলচ্চিত্র মহোৎসব
মৰিগাঁও ভূৰবন্ধাত আছুৰ ছাত্ৰ সংহতি দিৱসৰ লাইখুটা স্থাপনৰ অনুষ্ঠান লাইখুটা স্থাপনৰ অনুষ্ঠানত সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মাকে ধৰি বহু সংখ্যক গণ্যমান্য লোকৰ অংশগ্ৰহণ মৰিগাঁও ভূৰবন্ধাত 9 আৰু 10 জুন তাৰিখে দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হ'ব ছাত্ৰ সংহতি দিৱসৰ সোণালী জয়ন্তী বৰ্ষৰ কাৰ্যসূচী মৰিগাঁও আছুৰ বিদ্যুতগত কেন্দ্ৰভাৱে সংহতি দিৱসৰ আয়োজন কৰা হৈছে মঙ্গলদৈত বানৰ পৰা পৰিত্ৰাণ বিচাৰি অদৃষ্টজনক পূজা অৰ্চনা মঙ্গলদৈ মণিটাৰী গাঁৱত প্ৰতি বছৰৰ দৰে এই বছৰো হাজাৰ হাজাৰ ভক্তৰ উপস্থিতিত জলদেৱতাক পূজা অৰ্চনা কৰিছে ৰাইজে মানস ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকক আকৰ্ষণ কৰিছে গণেশ নামৰ এটা হাতী বাপবাৰী ৰেঞ্জৰ কুৰিবিল বন শিবিৰত প্ৰত্যক্ষ কৰা হৈছে হাতীটো এই হাত দঁতাল হাতীটো দাঁত আছে মাত্ৰ এটা কিন্তু দঁতাল হাতীটোৰ যি ধৰণে থাকে তাকে লৈ সকলো আকৃষ্ট হৈছে বিশেষকৈ পৰ্যটকসকল আকৃষ্ট হৈছে আৰু খেল ধেমালিবোৰৰ প্ৰতি বিশেষকৈ পৰ্যটকসকল আকৃষ্ট হোৱা দেখিবলৈ পোৱা গৈছে নৃত্যশিল্পীৰ ৰূপত ৰাভা হাছং সাহিত্য শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভা বলিউডৰ শিল্পী অমৃত মিশ্ৰই হিন্দী গীতৰ তালে তালে এইদৰে হিন্দী গীতৰ তালে তালে নৃত্য কৰিলে টংকেশ্বৰ ৰাভাই টংকেশ্বৰ ৰাভাই মঞ্চত উঠি এনেধৰণে অমৃত মিশ্ৰৰ সৈতে নৃত্য কৰিছে বা একেধৰণে তেওঁ নৃত্য কৰিবলৈ চেষ্টাও কৰা দেখিবলৈ পোৱা গৈছে প্ৰচণ্ড গৰমৰ বাবে ৰহাৰ বগৰীগুৰি ডাব নাৰিকলৰ বজাৰত যথেষ্ট গ্ৰাহকৰ ভিৰ লাগিছে নাৰিকলৰ পানী সেৱন কৰি গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ চেষ্টা কৰিছে ৰাইজে ঠেকেৰাগুৰি বজাৰতো বিৰ দি বাট নোপোৱা অৱস্থা কাৰণ এই সময়ছোৱাত একেবাৰে অৰ্গেনিক বুলি ক'লে এই নাৰিকলৰ পানী গতিকে নাৰিকলৰ পানী খাবলৈ ইয়াৰ পৰা অৰ্থাৎ গুৱাহাটীৰ পৰা ৰাইজে তালৈ বুলি বাট বুলিছে আৰু বিশেষকৈ বাহন ৰখাই তাত ডাব কিনাৰ লগতে ডাব তাত খোৱাও দেখিবলৈ পোৱা গৈছে আৰু ব্যৱসায়ীসকল যথেষ্ট এই ক্ষেত্ৰত লাভান্বিত হৈছে কাজিৰঙাৰ বন ধ্বংস অভিযান বন দস্যু এফালৰ পৰা কাটি লৈ তহিলং কৰিছে গছ গছনি কাজিৰঙাৰ দক্ষিণৰ কাৰ্বি পাহাৰত অবাধ বন ধ্বংসযজ্ঞ নিৰ্বিকাৰ স্থানীয় প্ৰশাসন আৰু বন বিভাগ ৰাইজে প্ৰশ্ন তুলিছে যে বন ধ্বংসযজ্ঞ চলি আছে বন দস্যু এনেধৰণে গছ কাটিছে আৰু প্ৰকাণ্ড প্ৰকাণ্ড গছ কাটিছে যিবোৰ দৃষ্টিগোচৰ হৈছে জনোৱা হৈছে প্ৰশাসনক জনোৱা হৈছে লগতে বন বিভাগক জনোৱা হৈছে কিন্তু তাৎপৰ্যপূৰ্ণ কথা যে বন বিভাগ বা স্থানীয় প্ৰশাসন এই ক্ষেত্ৰত কিন্তু নিৰ্বিকাৰ ভূমিকা গ্ৰহণ কৰিছে বৰপেটাৰ মিজানুৰ ৰহমানে দৃষ্টি হৰিছে পথচাৰী মহানগৰীৰ ৰাজপথত এজন ব্যতিক্ৰমী গাড়ী চালক দেখিবলৈ পোৱা গৈছে বাহনত অসমৰ অমূল্য সম্পদসমূহৰ ফটো তেওঁ লিপিবদ্ধ কৰিছে লগতে বিভিন্ন পংক্তি তেওঁ লিপিবদ্ধ কৰিছে মিজানুৰ ৰহমানৰ এই যিখন বিশেষ বাহন এই বাহনখনে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে পথচাৰীৰ দৃষ্টি আকৰ্ষণ কৰিছে এইখন এখন কমাৰ্চিয়েল বাহন আৰু এই বাহনখন সকলোৰে দৃষ্টি আকৰ্ষণ কৰা দেখিবলৈ পোৱা গৈছে কৰিমগঞ্জত ৰেলে মহতিয়ালে এখন আল্টো প্ৰথমভাৱে প্ৰাণ ৰক্ষা পৰিছে চালকসহ বাহনৰ তিনিগৰাকীকৈ আৰোহী কৰিমগঞ্জৰ কায়স্থ গ্ৰামত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে ৰেল ক্ৰছিং পাৰ হ'বলৈ লওঁতে দুৰ্ঘটনা সংঘটিত হৈছে বাহনখন পাৰ হ'বলৈ লওঁতে দুৰ্ঘটনাত পতিত বাহনখনত অৱশ্যে সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে তাত থকা লোকসকল গৰমৰ বাবে এতিয়া মহানগৰীৰ যাত্ৰীৰ প্ৰথম পচন্দ হৈ পৰিছে সেউজীয়া ৰঙৰ এ চি বাছ ৰাজ্যিক পৰিবহণ নিগমৰ এই এ চি বাছ সেৱাই সকলোকে সহায় দিছে সকাহ দিছে কাৰণ দেওবাৰে 37-38 ডিগ্ৰী চেলচিয়াছলৈ পাৰাস্তম্ভ উঠিছিল গুৱাহাটীত শনিবাৰে আছে 40 ডিগ্ৰী চেলচিয়াছ গতিকে তেনে ক্ষেত্ৰত এইসমূহ যি বাছ সেউজীয়া ৰঙৰ এ চি বাছ এইসমূহ এ চি বাছে যথেষ্ট সকাহ দিয়ে গুৱাহাটীবাসী ৰাইজক কাৰণ সাধাৰণ চিটি বাছত তেনেকুৱা ধৰণৰ ব্যৱস্থা যিহেতু নাই গতিকে গৰমৰ পৰা সকাহ নাপায় ঠেলা হেঁচাত যথেষ্ট অসুবিধাৰ সৃষ্টি হয় কিন্তু এই সেউজীয়া বাছত উঠি সকলোৱে সকাহ পাইছে ৰাজ্যিক চিৰিয়াখানালৈ আহিছে নতুন আলহী চিৰিয়াখানাত জন্ম পাইছে পৰিভ্ৰমী তথা দুষ্প্ৰাপ্য মাণ্ডাৰিন হাঁহৰ পোৱালি বিগত বৰ্ষৰ 16 মে তাৰিখে মাইচুৰ জুৰ পৰা অনা হৈছিলে মাণ্ডাৰিন হাঁহৰ দুটা পোৱালি কলিয়াবৰত কৃতি শিক্ষাৰ্থীক সম্বৰ্ধনা মন্ত্ৰী কেশৱ মহন্তৰ কলিয়াবৰ কৰিদুল মুক্তিযুঁজাৰু ভৱনত সম্বৰ্ধনা অনুষ্ঠান এইচ এছ এল চি আৰু এইচ এছ চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ শিক্ষাৰ্থীসকলক এনেধৰণে সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে কলিয়াবৰত দেখিবলৈ পোৱা গৈছে মন্ত্ৰী কেশৱ মহন্তই তেওঁ সম্বৰ্ধনা জ্ঞাপন কৰিছে এক অনুষ্ঠান অনুষ্ঠিত কৰিছে আৰু শিক্ষাৰ্থীৰে উত্তীৰ্ণ শিক্ষাৰ্থীসকলক এনেকৈ মানপত্ৰ দি সম্বৰ্ধনা জ্ঞাপন কৰিছে মৰিয়নীত ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই ৰেলী উলিয়াইছে ৰাসায়নিক দ্ৰব্যবিহীন কেঁচাপাত উৎপাদনৰ বাবে মৰিয়নীত ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই সজাগতা আৰম্ভ কৰিছে গুৱাহাটীত কামৰূপ মেট্ৰ পাৱাৰ লিফটিং চেম্পিয়নশ্বিপ অনুষ্ঠিত হৈছে মাছল এজিমৰ উদ্যোগত এই প্ৰতিযোগিতা অনুষ্ঠিত হৈছে আৰু জিলাভিত্তিত আয়োজিত প্ৰতিযোগিতাখনত অংশ লৈছে গুৱাহাটীৰ বিভিন্ন স্থানৰ খেলুৱৈসকলে
উৎকট গরমে ডুবিছে তামুলপুর বাকি ডাব নারিকলৰ পানী কুহিয়াৰৰ ৰস হিতল পানীয় খাই প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ চেষ্টা কৰিছে গৰমত অতিষ্ঠ হৈ পৰা লোকসকলে বজাৰে সমাৰে কেৰেঙা গ্ৰাহকৰ উপস্থিতি ব্যৱসায়িক ভিত্তিত যদি চোৱা যায় তেতিয়াহলে বিশেষভাৱে এই জুছৰ দোকানসমূহ বা হিতল পানীয় দোকানসমূহ যথেষ্টখিনি তেওঁলোক লাভান্বিত হৈছে পুৰণি গুদামত একাংশ যুৱকৰ প্ৰশংসনীয় পদক্ষেপ পথচাৰী যোগান ধৰিছে শীতল পানীয়ৰ লগতে চৰবত উৎকট গৰমৰ বাবে ৰাইজক সকাহ দিয়া চেষ্টা কৰিছে যুৱকৰ দলটোৱে ৰাইজেও যুৱকসকলক শলাগ লৈছে কাৰণ বাট পথতে বহি তেওঁলোকে এনেধৰণে চৰবত বিলাইছে ৰাইজৰ মাজত মলুগুৰিৰ ডিজিপি জিপি সিঙৰ আহ্বানলৈ সঁহাৰি জনায় কৰ্তব্যৰত আৰক্ষী বিষয়া আৰু জোৱানসকলক সন্মিলিত যুৱ সমাজৰ সদস্যসকলে খোৱা পানীৰ বটল আৰু শীতল পানীয় যোগান ধৰে জিপি সিঙে যিহেতু টুইটযোগে অনুৰোধ জনাইছিল ৰাইজলৈ আহ্বান জনাইছে যে এই প্ৰখৰ ৰদত কৰ্তব্যত নিয়োজিত হৈ থকা আৰক্ষীৰ লোকসকল গতিকে তেওঁলোকক যাতে একোটাকৈ পানীৰ বটল বা শীতল পানীয় কোনোবাই যোগান ধৰিব বিচাৰিলে তেওঁলোকক দিব পাৰে আৰু সেই অনুপাতে দেখিবলৈ পোৱা গৈছে ব্যাপক সঁহাৰি ৰাইজে এনেধৰণে তেওঁলোকক সেই শীতল পানীয় বা পানীৰ বটল যোগান ধৰিছে নগাঁৱত কৰ্তব্যৰত আৰক্ষী খোৱা পানী যোগান ধৰা হৈছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ আহ্বানলৈ সঁহাৰি সমাজসেৱক জগদীশ ধোদৰ সাধাৰণ পথচাৰীকো তেওঁ বিনামূলীয়াকৈ পানী দিছে কিন্তু বিশেষভাৱে তেওঁ আৰক্ষীৰ লোকসকলক তেওঁ পানী দিছে কাৰণ ট্ৰেফিকতো এয়া আৰক্ষীৰ লোকসকল যিহেতু দিনৰ দিনটো তেওঁলোকে প্ৰখৰ ৰ'দত থাকি কাম কৰিবলগীয়া হয় গতিকে তেওঁলোকক একো একোটা পানীৰ বটল দি যথেষ্ট সকাহ দিছে এগৰাকী সমাজসেৱকে গোঁসাইগাঁৱৰ হাউৰীয়াপেটত আমচুৰ 44তম কেন্দ্ৰীয় শ্বহীদ দিৱস পালন পশ্চিম কোকৰাঝাৰ জিলা সমিতিৰ উদ্যোগত গোঁসাইগাঁৱত হাউৰীপেট নৱজ্যোতি হাইস্কুল খেলপথাৰত পালন কৰা হৈছে শ্বহীদ দিৱস গুৱাহাটীতো কৰ্তব্যৰত আৰক্ষীক খোৱা পানী যোগান দিয়া হৈছে পাণবজাৰত থকা ট্ৰেফিক ডিচিপিৰ কাৰ্যালয়ত আৰক্ষীৰ বাবে সহায়ৰ হাত আগবঢ়াবৰ বাবে এজাক মহিলা ওলাই আহিছে চেতনা লেডিছ ক্লাবৰ উদ্যোগত এই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে তেওঁলোক ওলাই আহিছে আৰু তেওঁলোকে ট্ৰেফিকত থকা যিসকল আৰক্ষী তেওঁলোকক পানীৰ যোগান দিছে তেওঁলোকে পানীৰ বটল দিছে আৰু এয়া হৈছে ডিজিপি জিপি সিঙৰ আহ্বান আৰু সেই আহ্বানৰ প্ৰতি ৰাজ্যৰ বিভিন্ন প্ৰান্তত সঁহাৰি জনোৱা দেখিবলৈ পোৱা গৈছে ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে স্ট্রং মানে মাইথান ষ্টিল কৰেক্ট টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছালা সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি Everyday spices 100% taste. Everyday spices best. Monot rakhibo bhal kori hog lagibo aro jon. Everyday masala tasty hobo bujon. Everyday spices 100% taste. Everyday spices best. Hugondh rong aro huat khati everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines agborhaise everyday masala.